सर्वप्রথমে মই অসম জাতীয় পৰিষদ বিকল্প যেটো ৰাজনৈতিক শক্তি আজি জন্ম হল তাৰ লগত জড়িত থকা সমূহ বিষয়ভাৱিয়াক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। লগতে মই অসমবাসী ৰাইজক আহ্বান জনাম যে এই ৰাজনৈতিক দলটোৱে অহা দিনবিলাকত কেনে ধৰণে আগবাঢ়িব সেই সম্পৰ্কত দিহা পৰামৰ্শ নিশ্চিতভাৱে দিবৰ কাৰণে মই অসমবাসী ৰাইজক আহ্বান জনাম যে যদিওবা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ সদৌ অসম ছাত্ৰ সন্থাই কিছু পৰিমাণে এই ৰাজনৈতিক দলটো গঠন সম্পৰ্কত কিছু জড়িত হ'ল, মই ভাবোঁ এইটো কেৱল মাত্ৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বা সদৌ অসম ছাত্ৰ সন্থাৰ ৰাজনৈতিক দল নহয়, এইটো অসমৰ জনতাৰ ৰাজনৈতিক দল। মই সেইকাৰণে এই ৰাজনৈতিক দলটোৰ লগত জড়িত থকা যিসকল ব্যক্তি সেই ব্যক্তিসকলক মই আহ্বান জনাইছোঁ যে অহা দিনবিলাকত প্ৰকৃতাৰ্থতে এটা বিকল্প আঞ্চলিক ৰাজনৈতিক শক্তি গঢ়ি তুলিবৰ কাৰণে যিখিনি পৰিকল্পনা, অৰ্থাৎ সকলোকে ঐক্যবদ্ধভাৱে লৈ আগবাঢ়িব লাগিব, সেইটো আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়। এনে বিষয়সমূহক গুৰুত্ব দিবৰ কাৰণে মই আহ্বান জনাইছোঁ। মই আশা ৰাখিছোঁ অসম জাতীয় পৰিষদে অসমৰ ইমান দিনে যিবিলাক অমীমাংসিত যিবিলাক সমস্যা, সেই সমস্যাসমূহ সংসদীয় ৰাজনীতিৰ জৰিয়তে মীমাংসা কৰিবলৈ সক্ষম হ'ব। মই কৈছোঁৱেই যে যিটো বিকল্প ৰাজনৈতিক শক্তি, এই বিকল্প ৰাজনৈতিক শক্তিৰ নেতৃত্বত যিসকল ব্যক্তি এতিয়া আছে সেই ব্যক্তিসকলক মই আহ্বান জনাইছোঁ সকলোকে ঐক্যবদ্ধভাৱে আগবঢ়াই লৈ যাবৰ কাৰণে। মই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা আহ্বান জনাইছোঁ। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ এটা সুকীয়া অৰাজনৈতিক সংগঠন। যে 40 বছৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ৰাজপথত যেনেধৰণে আন্দোলন কৰি আছিল তেনেধৰণে ৰাজপথত আন্দোলন কৰি থাকিব। আমি সকলোৱে জানো 85 চনতো অসম গণ পৰিষদ যেতিয়া জন্ম হৈছিল এটা পৰ্যায়লৈকে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদো তাত জড়িত আছিল। কিন্তু অসম গণ পৰিষদ জন্ম হোৱাৰ পিছত এই 35 বছৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যেনেধৰণে অৰাজনৈতিক চৰিত্ৰ অক্ষুণ্ণ ৰাখিছে, যে অসম গণ পৰিষদে যেতিয়াই তেওঁলোকে অসমৰ মানুহক বিশ্বাসঘাতকতা কৰিছে তেতিয়াই আমি তেওঁলোকৰ বিৰুদ্ধে ৰাজপথতো প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। এই যিটো অৰাজনৈতিক চৰিত্ৰ, এই অৰাজনৈতিক চৰিত্ৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ অক্ষুণ্ণ থাকিব। মই নতুন দলটোৰ প্ৰতি আহ্বান জনাম নেতৃত্বক ঐক্যবদ্ধভাৱে সকলোকে আগবঢ়াই লৈ গৈ অমীমাংসিত যিবিলাক অসমৰ জাতীয় সমস্যা আছে এই জাতীয় সমস্যাসমূহ মীমাংসা কৰিবৰ কাৰণে তেওঁলোকে গুৰুত্ব দিব বুলি মই আহ্বান জনাইছোঁ।